মিয়া নাথাকিলে অসম নাথাকে নির্বাচন অহাৰ লগে লগে পুনৰ সাম্প্ৰদায়িক মন্তব্য কৰিবলৈ আৰম্ভ কৰিছে ইউডিএফৰ মুৰব্বী বদৰুদ্দিন আজমলে মিয়া নাথাকিলে অসম পূৰ্ণ নহয় বুলি আজমলৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ অসমীয়া শব্দটো বিকৃত কৰি মিয়াৰ সৈতে সাঙুৰি বদৰুদ্দিন আজমলে বিজেপিক ৰক্ষণাবেক্ষণ দিব বিচাৰিছে দুদিন পূৰ্বে মুখ্যমন্ত্ৰীয়ে মিয়া আৰু অসমীয়াক লৈ সাম্প্ৰদায়িক মন্তব্য কৰাৰ পিছত বিজেপিৰ সৈতে সুৰ মিলাই আজমলে এই মন্তব্য কৰা বুলি কয় বিধায়কগৰাকীয়ে আনহাতে শেহতীয়াকৈ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ আছুৰ স্থিতি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়কগৰাকীয়ে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত আছুৱে চৰকাৰৰ সমৰ্থন জনোৱাটো জাতিৰ বাবে অশুভ লক্ষণ বুলি মন্তব্য অখিল গগৈ দিয়াৰ পাছতে তাৰ বদৰুদ্দিন আজমলে বিতৰ্কিত মন্তব্য কৰি আকৌ বিজেপি তেওঁলোকৰ বন্ধু বিজেপিক তেওঁলোকৰ সখী বিজেপিক সমৰ্থন কৰিবলৈ বদৰুদ্দিন আজমল আকৌ ফিল্ডলৈ ওলাই আহিছে আজি এই প্ৰেক্ষাপটটো ৰচনা কৰি দিছে কোনে আপোনালোকে নিজে দেখিছে অসমৰ মুখ্যমন্ত্ৰীজনে অসমৰ মুখ্যমন্ত্ৰীজনে মিয়া আৰু অসমীয়া এনেকুৱা ধৰণৰ এটা বিতৰ্কিত মন্তব্য প্ৰকাশ কৰি মিয়া আৰু অসমীয়াৰ মাজত প্ৰতিযোগিতা হ'ব লাগে অৰ্থাৎ দুটা বেলেগ বেলেগ জাতি দুইটা জাতিৰ মাজত সংঘাত হ'ব লাগে দুইটা জাতিৰ মাজত প্ৰতিযোগিতা হ'ব লাগে দুইটা জাতিৰ মাজত অনবৰতে এটা যুদ্ধ চলি থাকিব লাগে এনেকুৱা বক্তব্য প্ৰদান কৰি দিয়াৰ পাছতে তাৰ পিছদিনে আচলতে বা দুদিনৰ পাছতে এনেকৈ বদৰুদ্দিন আজমলে এনেকুৱা বিতৰ্কিত মন্তব্য প্ৰকাশ কৰে অখ আৰু মিয়া এনেকৈ শব্দ কৈছে নহয় জানো সেই এই বিতৰ্কিত বক্তব্য প্ৰকাশ কৰি অসমীয়া জাতিটোৰ আকৌ চেণ্টিমেণ্টত আঘাত কৰি বিজেপিৰ প্ৰতি সমৰ্থন আদায় কৰিবৰ কাৰণে চেষ্টা কৰা দেখা গৈছে মই বাৰম্বাৰ কৈ আহিছোঁ আমি ৰাইজৰ দলে বাৰম্বাৰ কৈ আহিছোঁ যে আজিৰ দিনটোত বিজেপি আৰু এ আই ডি এফ এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বিজেপি চৰকাৰখনৰ এজেণ্ট হ'ল এ আই ডি এফ হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হ'ল বদৰুদ্দিন আজমল বদৰুদ্দিন আজমল আৰু হিমন্ত বিশ্ব শৰ্মাই ইজনে সিজনৰ লগত কথা পাতি কামবিলাক কৰি থাকে